হয় নাগৰিকত্ব সংশোধনী আইনক লৈ বিধায়ক অখিল গগৈ আৰু মুখ্যমন্ত্ৰীৰ মাজত বিগত কিছুদিনৰ পৰা বাক যুদ্ধ তুংগত উঠিছে এইবাৰ মুখ্যমন্ত্ৰীৰ সকীয়নি যে অখিল গগৈয়ে কিছু মিছা কথা কৈছিলে কাঁহ সন্দৰ্ভত আৰু বিগত সময়ছোৱাত কা নাগৰিকত্ব সংশোধনী আইনৰ সন্দৰ্ভত অখিল গগৈ যিবিলাক ভাষ্য প্ৰদান কৰিছিলে তাৰ প্ৰতিটো ভাষ্যৰ বিৰুদ্ধে একো একোটা গোচৰ ৰুজু কৰিব বুলি মুখ্যমন্ত্ৰীয়ে কালি এক প্ৰকাৰৰ হংকাৰ দিছে সকীয়নি প্ৰদান কৰিছে আৰু এই সন্দৰ্ভত বিধায়ক অখিল গগৈ কি ক'ব সেই সন্দৰ্ভত আমি জানিবলৈ চেষ্টা কৰিম কাৰণ বিগত কিছুদিনৰ পৰা নাগৰিকত্ব সংশোধনী আইনক লৈ চলিছে তোমল বিতৰ্ক তোমালোক বাক যুদ্ধ মোৰ কাষত বৰ্তমান অখিল গগৈ আছে মই নাগৰিকত্ব সংশোধনী আইন আহ সেই আইন হোৱাৰ আগতে কেব আছিলে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল আছিলে বিলৰ সময়টো আন্দোলন কৰিছিলো আইনৰ সময়টো আন্দোলন কৰিছিলো আৰু বিলৰ সময়তো জেইলত গৈছিলোঁ আৰু আইনৰ সময়টো জেলত গৈছিলোঁ গতিকে আমাক কোনোবাই যদি মানে জেইলৰ ভয় দেখুৱায় তেতিয়াহ'লে সেইটো মই ভাবোঁ যে মানে বাতুলতাৰ বাহিৰে বাকী আন একো নহয় নাম্বাৰ ওৱান সেই কথাটো মই প্ৰথমতে কৈ ল'লোঁ আমাৰ ষ্টেটমেণ্ট তেতিয়াও একে আছিলে এতিয়াও একে আছে আৰু ভৱিষ্যতেও সদায় একে থাকিব যে নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে অবৈধভাৱে অসমত প্ৰৱেশ কৰা বিদেশী প্ৰজনকাৰে নাগৰিকত্ব প্ৰদান কৰিব খোজা হৈছে যিটো অসমীয়া জাতিয়ে কেতিয়াও মানি নলয় অসমীয়া জাতিয়ে ঊনৈছশ এসত্তৰ চন পৰ্যন্ত বিদেশীসকলক নাগৰিকত্ব দিয়াৰ প্ৰশ্নটো অসম চুক্তি আমি মানে আমি স্কুলত পঢ়ি থকা অৱস্থাতে আমি ছাত্ৰ অৱস্থাত থকা অৱস্থাতে অসম চুক্তিৰ জৰিয়তে মানি ল'লে অসম চুক্তিখনে নাইনটিন চেভেণ্টি ওৱান কাট অফ ডেট মানি ল'লে তাৰপাছত এজনো বিদেশী তেওঁ হিন্দু হওক তেওঁ মুছলমান হওক তেওঁ খ্ৰীষ্টান হওক তেওঁ বৌদ্ধ হওক বৌদ্ধিষ্ট হওক তেওঁ জৈন হওক কোনো ধৰ্মৰ কোনো বৰ্ণ কোনো ভাষাৰ কোনো দেশৰ কোনো নাগৰিকক কেতিয়াও মানি লোৱা নহ'ব এই কথাটো অতি স্পষ্ট কোনো অবৈধ বিদেশীক বৈধভাৱে আমাৰ ভাৰতীয় সংবিধানে যিটো অধিকাৰ প্ৰদান কৰিছে নাগৰিকত্বৰ সেইটো বেলেগ কথা অবৈধ কোনো বিদেশীক কেতিয়াও মানি লোৱা নহ'ব হিমন্ত বিশ্ব শৰ্মাই এবাৰ কওক এশবাৰ কওক দহবাৰ জেল দিয়ক এহেজাৰ বাৰ জেল দিয়ক ফাঁচি দিয়ক গুলীয়াই দিয়ক যি কৰে তেওঁ এনকাউণ্টাৰ কৰে এনকাউণ্টাৰ কৰক কিন্তু কেতিয়াও অসমত কেতিয়াও বিদেশীৰ এনেকুৱা অবৈধ বুজা কেতিয়াও মানি লোৱা নহ'ব এইটো স্পষ্ট কথা আমি আগতেও কৈছিলোঁ এতিয়াও কৈছোঁ ভৱিষ্যতেও কৈ যাম যে কা নামৰ আইনখনৰ জৰিয়তে অসমত প্ৰৱেশ কৰা অবৈধ নাগৰিকবিলাকক নাগৰিকত্ব প্ৰদানৰ ব্যৱস্থা কৰা হৈছে আৰু যদি সেইটো নাগৰিকত্ব প্ৰদানৰ ব্যৱস্থা কৰাই নাই যদি ইয়াত কোনো নাগৰিকত্ব নাপায় তেতিয়াহলে অসমত কাৰ কোনো প্ৰয়োজনে নাই তেওঁলোকৰ বিজেপিৰ কাখন উঠাই লব লাগে কাখন বাতিল কৰি দিব লাগে কাখন আনিছে কিয় তেতিয়াহ'লে যদি ইয়াতে কোনো নাগৰিকত্ব নাপায়ে তেতিয়াহলে কাখন আনিছে কিয় কাখনৰ কোনো প্ৰয়োজনে নাই কাখন বাতিল কৰি দিলে হৈ গল গতিকে এনে ভেলকি বাজি মাৰি লাভ নাই নহয় হিমন্ত বিশ্ব শৰ্মাই কাক ভাবুকি দিছে অসমৰ আটাইতকৈ মানে কেতিয়াও কোনোদিন ভয় ভয় নকৰা আৰু অসমীয়া জাতিৰ স্বাৰ্থত কেতিয়াও কম্প্ৰমাইজ নকৰা মানুহক যদি কোনোবাই এনেকৈ ভাবুকি প্ৰদান কৰিব খোজে তেনেকুৱা ভাবুকিৰ কিবা মূল্য আছে নেকি এটা নহয় দহটা নহয় এশটা নহয় এহেজাৰটা দিয়ক এদিন নহয় দহ দিন নহয় এশ দিন নহয় এহেজাৰ দিন বঢ়াই থওক এহেজাৰ দিন নহয় এহেজাৰ মাহ ভৰাই থওক কিন্তু কোনো প্ৰদ্যেক কেতিয়াও অসমলৈ বিদেশী অহাটো মানি লোৱা নহ'ব কা বাতিল কৰিব লাগিব কা বাতিল কৰিব লাগিব কা বাতিল কৰিব লাগিব